বহিয়া লাগছে শুৱালকুছিত আহি ফালে উৰি বাপ কি মস্ত গাড়ী এইখান এই এই ৰহে অলপমান ভাগাৰ লাগছে বহল ইয়াতে চাওঁ পানী খাওঁ দিছোঁ কিয়া খিদেকাই ক'ত মানে মই শুৱালকুছিতে আহিছোঁ এই কিয়া মানে তিৰিকিটাই অলপমান খেচ খেচি আছে মই বোলো শুৱালকুছি খান অলপ চাই আহোঁ তাকে দেখাব আনছো খিদেকা জুবিন ভালে হ'ল ভালে হ'ল ইউ ভিঠি উঠা ডাঙৰে হ'লেই ভাল না পিছে শুৱালকুছিত কি চাবি শুৱালকুছিত কি চাবি মানে বুন্দিয়া পিছেটো জ্বালা দেয়ে শুৱালকুছিত আপি চাম বুলিয়ে আহিছো আপি লাগে এই পাৰ্কত যা ধুনীয়া আপি পাবি বহুত জুবিন মোৰ যা খিতে গেছ লগত হে মোৰ আপি চাব বহুত মন দে দে যা তই যা অঁ দে যা এই তই যাবি পিছে পাপাই ওই মাকালাই সাকালাই মারলে ওই গোট খুন্দা ইয়ে খিতে কাই হা কি বঢ়িয়া জিয়া ওই বাপা মই এনেকুয়া জিয়া হাত জনমত দেখা নাই এই তাই মোক পগলা কৰি দিলা ওই তেৰে খিতে কাই তোর দেখোন বুন্দিয়া ভুজিয়া আছে ঠিক বুন্দিয়া ভুজিয়া থাকিলেও হেঁতা মোৰ লগত কাজিয়া কৰি মোৰ মাথা চুলি সৰাই দিছি এই হয় নেকি ইমান হুৰা হুৰি কাজিয়া কৰে তাই মোক দিবানা কৰি দিলা ওই পিছে আমি এই ড্ৰেছ থাকিলে নহ'ব আমি বেলেগ ড্ৰেছ ল'ব লাগিব এক দুই তিনি কাপোৰ পিন্ধিলে তোক ধুনীয়া দেখি মোৰ জীৱনৰ লগৰী তই হবি নেকি চুটি কাপোৰ পিন্ধিলে তোক ধুনীয়া দেখি মোৰ জীৱনৰ লগৰী তই হবি নেকি তই মোক ভাল পাবি না মই তোৰেহে দিবানা পাহাৰে ভৈয়ামে তোকে লৈ ফুৰিব যাম আপতি ধৰি তোক কালতে চুমা খাম ও মৰমী মই তোৰেহে দিবানা লৈ মোবাইল কিনিছ ইনষ্টাগ্ৰাম খুলি তই ৰিলছ বনাইছ বোলে ঐ ৰিলছ চাই ৰাতি টোপনি নাই প্ৰেমতে পোহৰিলো ঘৰৰ পৰা পইচা লৈ মোবাইল কিনিছ ইনষ্টাগ্ৰাম খুলি তই ৰিলছ বনাইছ বোলে ঐ ৰিলছ চাই ৰাতি টোপনি নাই প্ৰেমতে পোহৰিলো ইনষ্টাত মেছেজ কৰি তোকে প্ৰপোজ দিলো তোকে আনিম বুলি মাকে কথা দিলো অ মৰমী লৈ যাম শিলিগুৰি লৈ যাম শিলিগুৰি সপোন দেখো আহে তোরে মুখনি তোরে ফটো চাই ৰাতি টোপনি নাই প্ৰেমতে পোহৰিলো তোরে কথা ভাবি ৰাতি নাহে টোপনি দিনতে সপোন দেখো আহে তোরে মুখনি তোরে ওই ফটো চাই ৰাতি টোপনি নাই প্ৰেমতে পোহৰিলো প্ৰেমত পৰি কাম বন এৰি দিলো তোকে আনিম বুলি মাকে কথা দিলো অ মৰমী
শিলিগুড়ি তই মুখ ভাল পাবি না মই তো রেহে দিবা না পাহাড়ে ভয়ামে তোকে লই ফুরিব যাম ভাবতি ধরি তোক কালতে সুমা খাম ও মরমি মই তো রেহে দিবা না মই তো রেহে দিবা না মই তো রেহে দিবা না